이스나의 꺼내와 누카하리 아 뭐가 혼이서나 할? 아 뭐가 싫어 봐 아 뭐가 싫어 봐 뭐가 싫어 봐 뭐가 싫어 봐 뭐가 싫어 봐 혼가라고 해 뭐가 싫어 봐 에이 여보 이거 뭐마? 이거 뭐또? 아니 이거 리스 아프니 이거 발가 사이펠라 보스토기다 아니 뭐데? 이만 담을 보통 깨래? 미쳤다 아니 뭐데 리스 이만 담을 뭐마 깨래? বস্তু আনিবলৈ বজাৰকেইটা ভৰাই আনিব আকৌ নালাগে বুটলে তাম ৰেডি মোনা নালাগে দোকানীয়ে দিব কিলি চেনি চেনি আধা কেজি চাহপাত এপোৱা মচুৰ দালি আধা কেজি মিঠাতেল এপোৱা বিস্কুট ঘৰটো বা সকাম নিকাম বাদ দিব নেকি এ নহয় আজি 31 ডিচেম্বৰ নহয় জানো অঁ 31 ডিচেম্বৰ হ'ল আমার কি হল কি হল মাংস মাংস কি আজি দেখুন এসপ্তাহ আগতে গাঁওবুড়ে পিঠাকৰ বিয়াত দেখুন মাংস খাইছো নালাগে মাংস কোনো দরকার নাই চেনি আধা কেজি কোনো দরকার নাই দেই এপোয়া আনিম এমাহ চলাবি চাহপাত এপোয়া কেলে আলহীক খুৱাবলৈ কোনো দরকার নাই 100 গ্রাম আনি মচুর আধা কেজি এপোৱা মচুৰ দালি আনিলে দেখোন আমাৰ এমাহ পাৰ হৈ যায় আনিব আৰু কেতিয়ান পৰকে কি আনিব আৰু মিঠাতেল এপোৱা কোনো দৰকাৰ নাই 100 গ্রাম আনিলেই হৈ যায় আৰু বিস্কুট তই 20 টকীয়া পেকেট তই কেলে লিখিলি 10 টকীয়া পেকেটৰ বিস্কুট তই এমাহ নাযায় আকৌ 20 টকীয়া পেকেটৰ বিস্কুট খাব তই ৰাম এই মানুহটোৱে নহয় মানে আপুনি যি আনে যি কৰে কৰিব যাওক দাম আৰু নতুন আলু বজাৰত ওলাইছে তথাপিও আলুৰ কেজি 30 টকাও আৰু খাবি কেনেকে আৰু আধা কেজি আলু নিও তোৰ 10 দিন নাযায়ো তোৰ 10 দিন নাযায় মোৰ 5 দিন নাযায় বিচনা এপোৱা লৈ দেখিছো এপোৱা লৈ 5 দিন নাযায় আৰু ঘটাইহে জানে ঘটাইহে জানে হেৰিয়ে হেৰি খোৱা দি খাই নহয় গোটেই সোপা একেবাৰে খপাল খপাল তাকেই তাকেই আৰু বিস্কুটৰ পেকেট এটা তোৰ 10 টকা দি নিও 12 দিন নাযায় কেনেকে চলিবি বাৰু তই কচোন হয় দেই দিনকাল কি আছিল কি হ'ল কি হৈ গ'ল আৰু মোকো যিখন বজাৰ লিষ্ট দি পঠাইছে নহয় কি কবি প্ৰকাণ্ড মোনাডাল দিছে কি পতাই থৈ পেলাই এইটো লৈ আহিছোঁ নাই ভাল কৰিছ ভাল কৰিছ নাই মই আকৌ বজাৰলৈ মোনা চোনা নিনি নাই মোনাটো খুৱাই যাব নহয় বস্তু আনোতে আনোতে খুৱাই যাব কিন্তু পলিথিন বেয়া দেই পলিথিন বৰ প্ৰদূষণ মুক্ত মোক জ্বলাই পেলাম ভাল কৰ সেইটো ভাল কৰ ভাল কৰ ৰ তোৰ মিঠাতেল দেখিছ আৰু মাজতে খাল সিঁচিলো খাল সিঁচি পেলাই মাছ আনিলো অ মাছ খাইছ মাছ খাইছ মানে 20 দিনমান আগতে খালো আৰু গৰৈ কাৱৈ মাছ কেইটামান জীয়াই থলো ডেইলি খাব নহয় মাছ আৰু টিঙে টিঙে তেল চেচ কৰি দিলে বুইছ তই কি কৈছ আৰু মোৰো হয় একেই হ'ল দশা আৰু এতিয়া 100 গ্ৰাম তেল আনিছো তোৰ 15 দিন নাযায় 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 ৰ হৰহকৈ ঢালি দিয়া নহয় মোৰ তিৰোতাকো কওঁ নহয় ৰ বটলটো ধৰোঁতে কেৰাহী তিৰোতা আঙুলিটো সোমোৱাই লৈ সোমোৱাই ল'ব লাগে এনেকৈ ঘূৰাই পেলাই ছটিয়াই দিলেই হ'ল নহয় ছটিয়াই দিলেই হ'ল নিদিয়ে নিদিয়ে একেবাৰে সৰহ আজি আনিবি কাইলৈ ফিনিছ আমাৰো সেই একেইহে আৰু একেই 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 আমি গৈ থাকোঁ নেকি তই এতিয়া ঘৰলৈহে যাবি মই ঘৰলৈ যাওঁ মানে আলহী যিটো খুন্দা নহয় আৰু আমাৰজনী আকৌ কি কৰে আলহীকো চাহ দিব লগত নিজেও খাব
ৰ মই বলো ৰাতিপুৱা এবাৰ খালি হ'ল আকনো কিয় বাৰ লগত খাব লাগে আলহী লগত এই যিমান চাহ বনাব আলহী কাৰণে তিমানে ঢকা ঢকা পি থাকিব খাই দিছে বুইছো নহয় ৰ মানুহজনে খাই দিছে মোক বুইছো তই কি কবি মোৰতো আৰু বেলেগ অ কি আৰু বেলেগ কিবা নাই মানে মই কিবা এটা কৰিহে পেলাম অশান্তি লাগিছে অশান্তি মানে অশান্তি মোৰো অশান্তি বুইছো এই বয়সত আমাৰ এনেকুৱা এটা অশান্তি সন্যাসী হৈ গুচি আহি যাম বাপেকে যি হয় হওক আৰু সন্যাসী হৈ নাযাবি বুইছ সন্যাসী হৈ নাযাবি কি কৰিম কচোন সংসাৰত মই জ্বালা যন্ত্ৰণা সহি গৈ লাগিব হুমৰ গুৰি থপত খাওঁ না নাই জানো সেইটো কিন্তু তই সৎ কথা কলি দেই বজান বুইছ ৰচোন বাৰু কিবা এটা চিন্তা কৰিব লাগিব সন্ধিয়া হ'ল এই থৰক বৰক লাগে তেওঁ লাখুটিডাল লৈ আহিছোঁ তই যে বজাৰলৈ দেৰিকৈ আহিলি দেৰিকৈ গ'লে বস্তু দৰ কমে সেইকাৰণে আহিছোঁ তই কথাটো নাজানো হয় নেকি অ ঠিক আছে তই যা তেতিয়াহ'লে মই যাওঁ অ দেই যা কাপ ধুলি যে চাহ দিলি লগত কোনোবা আহিছিলে আজি দিনটোত মানুহে মাছে মঙহে খায় আপুনি কি আনিছে বজাৰ মাছে মঙহ মূৰত পানী অকণকে দেচোন এপেকেট বিস্কুটে তোৰ 15 দিন নাযায় হে এপোৱা চেনীৰে তই এমাহ চলাব নোৱাৰা মাইকীহে ৰাম মই যেন খাই যজ্ঞৰ গোলাৰ আলুৰ গুদাম ডালহে আনিলোঁ খাই খাই তোৰ গলধন ধৰিছে কোনজনী মাইকী মানুহে বাৰু এপোৱা চেনীয়ে এমাহ নিয়াব পাৰে চলাব লাগিব জানিব লাগিব চলাব খালে অকলো নহয় আৰু আলহী আহি থাকিব চাহ দি থাকিবি কথা নহয় নহয় কেইটো খালে আৰু মোক ক'লো নহয় মোক খাই দিছে আৰু মানে কেলেগে আছো এখন ভাত নহয় পঢ়া শুনো ভাল আছিলে মানে মই ঘৰত নাই বুলি কবি আহিলে চাহ দিব নালাগে